ছাত্র-ছাত্রী সকল আজি আমি জাপানৰ কৃষি আৰু উদ্যোগ অঞ্চল সম্পৰ্কে আমি আলোচনা কৰিবলৈ আগবাঢ়িছো তোমালোকে ভিডিঅটো মন দি চাবা পৰ্বত পাহাৰৰ স্থিতি আৰু ঘন জনবসতিৰ বাবে জাপানৰ কৃষি ক্ষেত্ৰবোৰৰ আকাৰ অতি ক্ষুদ্ৰ জাপানৰ ভূমিভাগ অসমান কাৰণে ইয়াত নানা প্ৰকাৰে কৃষিকাৰ্য সম্পাদন কৰা হয় ইয়াৰ ভিতৰত বেদিকা কৃষি মিশ্ৰ কৃষি অন্তঃপ্ৰৱেশী কৃষি আৰু জুম কৃষি উল্লেখযোগ্য ধানেই জাপানৰ প্ৰধান কৃষি শস্য দেশৰ মুঠ কৃষিভূমিৰ প্ৰায় 2/3 ধান খেতি কৰা হয় কৃষিক্ষেত্ৰৰ বিস্তৃতি শস্যৰ বিতৰণ আৰু উৎপাদন আদিৰ ওপৰত নিৰ্ভৰ কৰি দেশখনত কিছুমান কৃষি অঞ্চল চিনাক্ত কৰা হৈছে এই ক্ষেত্ৰত জাপানৰ ভূবয়ব জলবায়ু মৃত্তিকা আদিৰ প্ৰভাৱ বিশেষভাৱে উল্লেখযোগ্য এইবোৰৰ ওপৰত ভিত্তি কৰি দেশখনক প্ৰধানকৈ 2 কৃষি অঞ্চলত ভাগ কৰিব পাৰি প্ৰথমটো হ'ল পুৰণি জাপান অঞ্চল 2 হ'ল হোকাইডো অঞ্চল পুৰণি জাপান অঞ্চলটোক আকৌ অন্তৰ্বৰ্তী অঞ্চল পৰিধীয় অঞ্চল আৰু সীমামূৰীয়া অঞ্চলত বিভক্ত কৰিব পাৰি ছাত্ৰ ছাত্ৰীসকল তোমালোকে স্ক্ৰীণখনত চোৱাচোন তাত জাপানৰ কৃষি অঞ্চলসমূহৰ ভাগসমূহ দেখুওৱা হৈছে প্ৰথমটো হ'ল অন্তৰ্বৰ্তী অঞ্চল এই অঞ্চলটো জাপানৰ মাজভাগত অৱস্থিত ইয়াৰ কৃষি ক্ষেত্ৰবোৰ বৰ সুৰ ইয়াত জলবায়ু কৃষিৰ অনুকূল হোৱাৰ কাৰণে বছৰত 2-3 খেতি কৰা হয় এই অঞ্চলত জনবসতি অতি ঘন ইয়াত নানাবিধ ফল মূল শাক পাচলি আৰু ফুল বাণিজ্যিক ভিত্তিত উৎপাদন কৰা হয় মাংস আৰু গাখীৰ যোগান ধৰিবলৈ এই অঞ্চলৰ কিছু কিছু ঠাইত পশুপালনো কৰা হয় এই অঞ্চলৰ পাহাৰবোৰৰ নামনিক বেদিকা প্ৰণালীৰে খেতি কৰা হয় অঞ্চলটোক পুনৰ কেইটামান সৰু সৰু এলেকাত ভাগ কৰা হৈছে ভাগকেইটাৰ ভিতৰত প্ৰথমটো হ'ল চিটচি কিনকি অঞ্চল ই চুগকু পাৰ্বত্য অঞ্চলৰ অন্তৰ্গত এটি নিচেই ক্ষুদ্ৰ কৃষি অঞ্চল যোৱাকালি এই অঞ্চলৰ সমতল ভূমিত প্ৰায় 40% জুৰি ধান খেতি কৰা হয় আৰু শাক পাচলি কিছু কিছু অঞ্চলত শাক পাচলি উৎপাদন কৰা হয় পশুপালনো কৰা হয় আৰু এই অঞ্চলবিলাকত কিছুমান অঞ্চল সাগৰৰ পৰা কিছু দূৰৈত থকা এই ওখ অঞ্চলবিলাকত ফল মূলৰ খেতিও কৰা হয় অঞ্চলটোৰ কিছুমান ঠাইত বেদিকা পদ্ধতিৰে ফল মূল মিঠা আলু আদিৰ খেতি কৰা হয় তাৰপিছৰটো হ'ল উত্তৰ কিউচিউ অঞ্চল এই অঞ্চলৰ কৃষি পদ্ধতি চিটচি কিনকি অঞ্চলৰকৈ অলপ কম খাপৰ মানে নিম্নস্তৰ ইয়াৰ সমতলবোৰত ধান প্ৰচুৰ পৰিমাণে উৎপন্ন কৰা হয় সুকৃত অঞ্চল তোমালোকে স্ক্ৰীণত দেখিছেনে বাৰু সুকৃত অঞ্চল এই অঞ্চলৰ বিশেষত্ব এই যে ইয়াৰ উচ্চভূমিত থকা ধান খেতিস্থলত কৃত্ৰিম উপায়েৰে পানী ভৰাই ৰখা হয় আৰু টোকাই অঞ্চলটো এই অঞ্চলত উপকূলীয় সামুদ্ৰিক সোঁতৰ প্ৰভাৱত জলবায়ু কিছু উষ্ণ এই অঞ্চলৰ সেইকাৰণে অঞ্চলটোৰ সমতল ভূমি তেনেই সীমিত ইয়াত 45% কৃষি কাৰ্য ওখ ঠাইত কৰা হয় ইয়াত চাহপাত আৰু বিভিন্ন শাক পাচলিৰ খেতি কৰা হয় নানা ধৰণৰ জীৱ জন্তুও পোহা হয় কমলা উৎপাদনৰ বাবে অঞ্চলটো বিশেষভাৱে উপযোগী টিম কান্টু অঞ্চল এই অঞ্চলটোত সাৰুৱা বহল সমতল ভূমি আছে ইয়াত বছৰত 2 খেতি কৰা হয় ইয়াতেই জাপানৰ 1/3 গম আৰু বাৰ্লি উৎপাদন কৰা হয় এই অঞ্চলত নুনি গছৰ বাবে বিখ্যাত আৰু এটা অঞ্চল আছে সেইটো হ'ল টোচান অঞ্চল এই অঞ্চলটো ওখ পাহাৰে পৰিপূৰ্ণ বাবে এই অঞ্চলটোত কৃষিকাৰ্যৰ বাবে মুঠেই উপযোগী নহয় ইয়াৰ বেছিভাগ ঠাই গছ গছনিয়ে ভৰা ঠেক উপত্যকা অঞ্চলত কিছু পৰিমাণে ধান খেতি কৰা হয় ভাকুৰিকু অঞ্চল
এই হাকুৰুকু অঞ্চলটোত ধান উৎপন্নকাৰী অঞ্চল বুলিব পাৰি। ইয়াত ধানৰ উৎপাদনৰ হাৰো যথেষ্ট বেছি। জলবায়ু শীতল যদিও প্ৰায় 45% ধান জাৰকালি উৎপাদিত হয়। এতিয়া 2 নম্বৰ অঞ্চলটো হ'ল সীমামূৰীয়া অঞ্চল। এই সীমামূৰীয়া অঞ্চলটো কিউচিউৰ দক্ষিণ অংশ আৰু টহুকু সীমামূৰীয়া অঞ্চলৰ অন্তৰ্গত। কিউচিউৰ দক্ষিণ অংশত কৃষিভূমিৰ আকাৰ অতি ক্ষুদ্ৰ। ইয়াৰ কৃষিভূমিও পিছপৰা। ইয়াত প্ৰায় 45% লোকেই কৃষিজীৱী। তুলনামূলকভাৱে গৰম জলবায়ুৰ বাবে ইয়াত কচুৰ ফল মূল শাক পাচলি আদি উৎপন্ন হয়। জাপানৰ তৃতীয় কৃষি অঞ্চলটো হ'ল বৈধীয় অঞ্চল। আৰু এই অঞ্চলটোত দক্ষিণ চিপুকু পাৰ্বত্য অঞ্চল আৰু সাগৰৰ উপকূলীয় অঞ্চলক লৈয়েই গঠিত। ইয়াৰ কৃষি ক্ষেত্ৰবোৰৰ আকাৰ যথেষ্ট ডাঙৰ যদিও বিশেষ উন্নত নহয়। জুম খেতিৰ প্ৰাধান্য এই অঞ্চলতেই আটাইতকৈ বেছি। এই অঞ্চলটোক আকৌ কেইটামান ভাগত ভাগ কৰিছে। কিউচিউৰ মধ্যভাগ, চানিন, চিকুকুৰ দক্ষিণ অংশ আৰু হিদা। এই কিউচিউৰ মধ্যভাগত কি কৰা ধান খেতিৰ উপৰিও ফল মূল, শাক পাচলি, নুনি গছ আদিৰ খেতি কৰা হয়। 4 নম্বৰ অৰ্থাৎ চতুৰ্থ অঞ্চলটো হৈছে হকাইডো কৃষিভূমি অঞ্চল। এই জাপানৰ এই হকাইডো অঞ্চলটো ইচিকাৰী উপত্যকাই হৈছে এই অঞ্চলটোৰ প্ৰধান কৃষি ক্ষেত্ৰ। এই অঞ্চলৰ জলবায়ু অতিশয় ঠাণ্ডা বাবে ইয়াত বছৰটোৰ ভিতৰত মাত্ৰ এটাহে খেতি কৰা হয়। ধানেই এই অঞ্চলটোৰ প্ৰধান শস্য। ইয়াত কিছু পৰিমাণে আলু খেতিও কৰা হয়। এইখিনিয়ে হৈছে জাপানৰ কৃষি অঞ্চলসমূহ। ইয়াৰ পিছত আমি জাপানৰ উদ্যোগ অঞ্চল সম্পৰ্কে আমি আলোচনা আগবঢ়াম। উদ্যোগিক উৎপাদনৰ ক্ষেত্ৰত জাপানৰ স্থান সমগ্ৰ পৃথিৱীৰ ভিতৰতে দ্বিতীয়। দেশৰ মুঠ হাৰ 40% উদ্যোগ খণ্ডই নিৰূপণ কৰে। জাপানৰ মাটিকালিৰ এক বিস্তৃত অংশ বিভিন্ন ধৰণৰ উদ্যোগে আগুৰি আছে। আকাৰত এই দেশ সৰু যদিও ইয়াৰ উদ্যোগ অঞ্চলৰ যথেষ্ট প্ৰশস্ত। দেশখনৰ উদ্যোগ অঞ্চল টকিঅ'ৰ পৰা উত্তৰৰ কিউচিউ পৰ্যন্ত প্ৰায় 1000 কিলোমিটাৰ দীঘল। এই বিশাল উদ্যোগ অঞ্চলটোৰ ভিতৰত আকৌ 4টা বিশেষ উদ্যোগ অঞ্চলত চিনাক্ত কৰিব পাৰি। এই 4টা বিশেষ উদ্যোগ অঞ্চল হ'ল টকিঅ' য়োকোহামা উদ্যোগ অঞ্চল, ওচাকা কোবে কিউটো অঞ্চল, নাগোয়া অঞ্চল আৰু উত্তৰৰ কিউচিউ অঞ্চল। 1 নম্বৰটো হ'ল টকিঅ' য়োকোহামা উদ্যোগ অঞ্চল। এই উদ্যোগ অঞ্চলটোৱে হোনছু দ্বীপৰ টকিঅ' উপসাগৰৰ উপকূলীয় এলেকাটো আগুৰি আছে। এই অঞ্চলটো কান্টো সমভূমিত অৱস্থিত হোৱাৰ কাৰণে উদ্যোগ প্ৰতিষ্ঠাৰ বাবে বিশেষ উপযোগী। অঞ্চলটোত নানা প্ৰকাৰৰ উদ্যোগ আছে। ইয়াৰ ভিতৰত ভূতিশা উদ্যোগ, জাহাজ নিৰ্মাণ উদ্যোগ, উৰাজাহাজ নিৰ্মাণ উদ্যোগ, ৰাসায়নিক উদ্যোগ, বয়ন উদ্যোগ আৰু যন্ত্ৰপাতি প্ৰস্তুতকাৰী উদ্যোগেই প্ৰধান। বৃহৎ মহানগৰী টকিঅ' আৰু য়োকোহামাৰ উপৰিও অঞ্চলটোত 25খনৰো অধিক সৰু বৰ নগৰ আছে। এই নগৰ মহানগৰবোৰত বিভিন্ন ধৰণৰ শিল্প উদ্যোগ কেন্দ্ৰীভূত হৈ আছে। দেশৰ মুঠ উদ্যোগিক উৎপাদনৰ 30% এই উদ্যোগ অঞ্চলৰ পৰা আহে। এই অঞ্চলটোত বহুতো জলবিদ্যুৎ উৎপাদন কেন্দ্ৰ আছে। দ্বিতীয় উদ্যোগিক অঞ্চল হ'ল ওচাকা কোবে কিউটো উদ্যোগ অঞ্চল। এই অঞ্চলটো ওচাকা উপসাগৰৰ উপকূলভাগত অৱস্থিত। অঞ্চলটোৱে কিনকি সমতলভাগ আগুৰি আছে। সেয়েহে এই উদ্যোগিক অঞ্চলটোক কিনকি উদ্যোগ অঞ্চল বুলিও জনা যায়।
উপসাগরীয় জল পরিবহন, সমতল ভাগৰ সুচল ৰেল পৰিবহন আৰু দ্ৰুত নগৰীকৰণে কিনকি অঞ্চলটোত উদ্যোগ কেন্দ্ৰ গঢ়ি উঠাত যথেষ্ট অৰিহণা যোগাইছে। ওছাকা আৰু কিউটা পৰম্পৰাগতভাৱেই বয়ন আৰু হস্তশিল্পৰ ক্ষেত্ৰত দেশৰ ভিতৰতে প্ৰখ্যাত। এই অঞ্চলটোত লতিখা উদ্যোগ, খনিজ তেল উদ্যোগ, জাহাজ আৰু উৰাজাহাজ নিৰ্মাণ উদ্যোগ আৰু ৰাসায়নিক উদ্যোগ কেন্দ্ৰও আছে। জাপানৰ তৃতীয় ঔদ্যোগিক প্ৰধান কেন্দ্ৰ হৈছে নাগোয়া উদ্যোগ অঞ্চল। এই অঞ্চলটো হনচু দ্বীপৰ পূব অংশৰ ওপৰত উল্লেখ কৰা আমি যিকেইটাৰ ওপৰত যে উল্লেখ কৰিলোঁ, তোমাৰ ওছাকা কোবে কিউটো উদ্যোগ অঞ্চল, টকিঅ' ইয়োকোহামা উদ্যোগ অঞ্চল, এই অঞ্চল দুটাৰ মাজভাগত নাগোয়া উদ্যোগ অঞ্চল অৱস্থিত। নাগোয়া উদ্যোগ অঞ্চল পাট, সোণ আৰু কপাহী বয়ন শিল্পৰ বাবে বিখ্যাত। এই অঞ্চলটোত বৰ্তমান গাড়ী মটৰ নিৰ্মাণৰ ক্ষেত্ৰত বিশেষভাৱে আগবাঢ়িছে। এই উদ্যোগ অঞ্চলটোত জাপানৰ ডেট্ৰইট বুলি জনা যায়। জাপানৰ চতুৰ্থ ঔদ্যোগিক অঞ্চল হৈছে উত্তৰৰ কিউচিউ উদ্যোগ অঞ্চল, আৰু এই উত্তৰৰ কিউচিউ উদ্যোগ অঞ্চলটো কিউচিউ দ্বীপৰ উত্তৰ অংশ আগুৰি আছে। জাপানৰ এই অঞ্চলটোতে উদ্যোগৰ চাহিদা পূৰাবলৈ প্ৰচুৰ পৰিমাণে কয়লা আছে। লৌতিখা ভিত্তিক বৃহৎ উদ্যোগৰ ক্ষেত্ৰত এই অঞ্চল বিশেষভাৱে আগবঢ়া। জাহাজ নিৰ্মাণ, চিমেণ্ট উৎপাদন আৰু নানা ধৰণৰ যন্ত্ৰপাতি তৈয়াৰ কৰা উদ্যোগো অঞ্চলটোত আছে। ইয়াবাটা, নাগাছাকি, শিমোনোছেকি আদি অঞ্চলটোৰ প্ৰধান ঔদ্যোগিক কেন্দ্ৰ। এইখিনি হৈছে জাপানৰ ঔদ্যোগিক অঞ্চল।